Hey friends, welcome back to Can Beat. Don't forget, everyone is genius. So আমি পঢ়ি আছিলোঁ ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ আৰু আজি আমাৰ টপিক হৈছে আসাম এছ'চিয়েশ্যন So let's get started. Okay, so Assam Association নামটোৰে গম পাইছা Assam means অসম আৰু এছ'চিয়েশ্যন মানে কি সংগঠন গতিকে অসমৰ সংগঠন এটা যেনেকৈ আমি যোৰহাট সাৰ্বজনীন সভা কৰিছিলোঁ সেনেকুৱাই চেম টু চেম এটা হৈছে সংগঠন আসাম এছ'চিয়েশ্যন যোৰহাট সাৰ্বজনীন সভাৰ মেইন উদ্দেশ্য কি আছিলে যে অসমখনৰ যিবোৰ দাবী বা অসমৰ ৰাইজৰ যিবোৰ আকাংক্ষা যিবোৰ তেওঁলোকৰ ইচ্ছা সেইবোৰ যাতে চৰকাৰৰ ওচৰত নিবেদন কৰিব পাৰে সেইটো এটা কাৰ্যসূচী বা সেইটো এটা উদ্দেশ্য আছিলে যোৰহাট সাৰ্বজনীন সভাৰ আৰু সেনেকৈ আসাম এছ'চিয়েশ্যনটো গঠন হৈছিলে এই উদ্দেশ্যটোৰ ভিত্তিত মানে আসাম এছ'চিয়েশ্যনটোৰ মেইন উদ্দেশ্য আছিলে অসমৰ জনসাধাৰণৰ ইচ্ছা আকাংক্ষাক চৰকাৰৰ ওচৰত নিবেদন কৰা আৰু ই গঠন কেতিয়া হৈছিলে 1903 চনত আৰু কাৰ নেতৃত্বত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত মানে কাৰ নেতৃত্বত কোনখন সংগঠন গঠন হৈছে প্ৰথমখন অধিৱেশন ক'ত হৈছিল এইবিলাক ইনফৰ্মেশ্যন সৰু সৰু ইনফৰ্মেশ্যনবোৰ মনত ৰাখিবা যেনেকৈ যোৰহাট সাৰ্বজনীন সভা জগন্নাথ বৰুৱাৰ নেতৃত্বত তেনেকৈ আসাম এছ'চিয়েশ্যন মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত 1903 চনত গঠন হৈছিলে অ'কে চ' আসাম এছ'চিয়েশ্যনৰ তোমাৰ উদ্দেশ্যটো গম পালা যে অসমৰ কথা সামগ্ৰিকভাৱে চিন্তা কৰিবলৈ আৰু অসমৰ জনসাধাৰণৰ ইচ্ছা আকাংক্ষাক চৰকাৰৰ ওচৰত নিবেদন কৰিবলৈ আৰু ইয়াৰ যিখন প্ৰথমখন অধিৱেশন এই অধিৱেশনখন হৈছিলে ডিব্ৰুগড় চহৰত 1905 চনত মানে জন্ম হোৱাৰ 2 বছৰ পিছত ইয়াৰ প্ৰথমখন অধিৱেশন হৈছিলে আৰু ক'ত হৈছিলে ডিব্ৰুগড় চহৰত আৰু এই এছ'চিয়েশ্যনৰখনৰ প্ৰথমখন অধিৱেশনত তোমাৰ সভাপতি কোন আছিলে উপসভাপতি কাক নিযুক্তি দিয়া হৈছিলে বা সম্পাদক কোন আছিলে সেইবিলাক লাগিব চ' সভাপতি আছিলে গৌৰীপুৰৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা আৰু উপসভাপতি আছিলে জগন্নাথ বৰুৱা আৰু সম্পাদক আছিলে মানিক চন্দ্ৰ বৰুৱা আৰু তোমালোকে এটা কথা চাগে গম পাইছা যে যোনে নেতৃত্ব দিয়ে মানে যোনে এই সংগঠনসমূহ স্থাপন কৰে তেওঁ পিছত সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰে মানে এইটো কমন এটা বৈশিষ্ট্য এটা পাইছে যেনেকৈ আহোম সভাত কোন আছিলে পদ্মনাথ গোহাঁই বৰুৱা তেওঁ 40 বছৰ ধৰি সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল তেনেকৈ তোমালোকে ইয়াৰ আগত কি পাইছা যোৰহাট সাৰ্বজনীন সভা তাৰো নেতৃত্ব দিছিলে জগন্নাথ বৰুৱাই আৰু তেওঁ কোন আছিলে পিছত তেওঁ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল তেনেকৈ আসাম এছ'চিয়েশ্যনতো নেতৃত্ব দিছিলে বা প্ৰতিষ্ঠা কৰিছিলে মানিক চন্দ্ৰ বৰুৱাই কিন্তু তেওঁলোকে সভাপতি হিচাপে কৰা নাই তেওঁলোকে কি হিচাপে কাৰ্যনিৰ্বাহ কৰিছে সম্পাদক হিচাপে চ' এইটো এটা কমন বৈশিষ্ট্য মনত ৰাখিবা যাতে তোমালোকৰ মনত ৰখাত মানে পটককৈ আৰু সহজ হয় আৰু যে সম্পাদকজন কোন হয় যিজনে প্ৰতিস্থাপনটো মানে তোমাৰ এই এছ'চিয়েশ্যনটো বা সংগঠনটো যোনে প্ৰতিষ্ঠা কৰিছে বা যোনে জন্ম দিছে হা অ'কে চ' এইকেইটা ইনফৰ্মেশ্যন হ'ল দেন তোমালোকৰ এটা কথা মনত ৰাখিব লাগিব যে আসাম এছ'চিয়েশ্যনে অসমৰ ৰাইজৰ মুখপাত্ৰ হিচাপে সেৱা আগবঢ়াইছিল মুখপাত্ৰ বুলি কিয় কৈছে কাৰণ উদ্দেশ্যটো কি যে অসমৰ ৰাইজৰ যাতে সকলো ইচ্ছা চৰকাৰৰ ওচৰত দাঙি ধৰিব পাৰে চ' সেইকাৰণে কৈছে মুখপাত্ৰ হিচাপে অ'কে চ' যেনেকৈ তোমালোকক মই কৈছোঁ যে যোৰহাট সাৰ্বজনীন সভাই চৰকাৰৰ ওচৰত তেওঁলোকে যিবোৰ চৰকাৰৰ যিবোৰ নীতি নিয়ম যিবোৰ কুনীতি সেইবিলাকৰ বিপৰীতে তেওঁলোকে কাৰ্যনিৰ্বাহ কৰিছিল বা সেইবিলাকৰ বিপৰীতে তেওঁলোকে মাত মাতিছিল কিন্তু সক্ৰিয়ভাৱে নহয় সক্ৰিয়ভাৱে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে কাৰ্যপন্থা ল'ব পৰা নাছিলে কাৰণ ইংৰাজ চৰকাৰে কাকো এইটো চান্সেই দিয়া নাছিলে যে তেওঁলোকৰ আগত মানে সন্মুখাসন্মুখী যাতে কথা ক'ব পাৰে চ' তেওঁলোকে সেইবোৰ সকলোকে ইগন'ৰ কৰিছিলে গতিকে প্ৰত্যক্ষভাৱে কোনেও ইংৰাজ চৰকাৰৰ লগত মত বিনিময় কৰিব নোৱাৰে কিন্তু পৰোক্ষভাৱে হ'লেও তেওঁলোকে ইংৰাজ চৰকাৰৰ বিৰুদ্ধে মাত মাতিছিল গতিকে যেনেকৈ যোৰহাট সাৰ্বজনীন সভাই সক্ৰিয়ভাৱে চৰকাৰৰ ওচৰত সকলোবোৰ দাঙি ধৰিব পৰা নাছিলে তেনেকৈ এই আসাম এছ'চিয়েশ্যনেও প্ৰত্যক্ষভাৱে চৰকাৰৰ বিৰুদ্ধে কাৰ্যপন্থা লোৱা নাছিলে চ' এই পইণ্টটো ধুনীয়াকৈ মনত ৰাখিবা কিন্তু শান্তিপূৰ্ণভাৱে আৰু সাংবিধানিক আৰু প্ৰশাসনিক সংস্কাৰৰ মাধ্যমেৰে ৰাইজৰ সমস্যাসমূহ তেওঁলোকে সমাধানৰ পোষকতা কৰিছিল যেনেকৈ গান্ধীজীয়ে কৈছিলে অহিংসাৰ পথ বাছি ল'ব লাগে মানে কোনো হিংসাৰ পথ মানে কি যে তুমি ইংৰাজে যে অস্ত্ৰ শস্ত্ৰ ল'লে বুলি আমি যে ইংৰাজৰ বিৰুদ্ধেও অস্ত্ৰ শস্ত্ৰ দাঙি ধৰিম বা ইংৰাজৰ বিৰুদ্ধেও মাৰা কাটা কৰিম সেনেকুৱা নহয় আমি ইংৰাজৰ বিৰুদ্ধে যাতে সাংবিধানিকভাৱে যাতে আইন উলংঘা নকৰি আমি যাতে কামবোৰ কৰিব পাৰোঁ সেইবোৰ এই এছ'চিয়েশ্যনে লৈছিলে মানে শান্তিপূৰ্ণভাৱে আৰু সাংবিধানিক আৰু প্ৰশাসনিক সংস্কাৰৰ মাধ্যমেৰেহে তেওঁলোকে কাম কৰিছিল কোনো অহিংসাৰ পথ বাছি লোৱা নাছিলে
আৰু এই এছ'চিয়েশ্যনৰ কেইবাজনো সদস্য আইন সভাৰ সদস্য আছিল। এতিয়া এইটো পইণ্ট মনত ৰাখিবা, আইন সভা মানে কি চাবা, প্ৰত্যেকখন দেশৰে আইন সভা থাকে। আইন সভা মানে হৈছে যিবোৰ আমাৰ দেশৰ আইন, যিবোৰ আমাৰ সংবিধানৰ আইন, যেনেকৈ তোমালোকৰ আমাৰ ভাৰতৰ মুদ্ৰা, ভাৰতৰ মুদ্ৰা কি এতিয়া বৰ্তমান কাগজী মুদ্ৰা, এতিয়া সেই কাগজী মুদ্ৰাখন আমাৰ ভাৰতৰ কি এটা আইন, মানে আমাৰ সকলোৱে সেই কাগজী মুদ্ৰাখনে প্ৰচলন কৰিব লাগিব। কোনোবাই যদি বেলপাত এখন কাগজ বুলি দিয়ে, মানে এখন যদি কাগজত 100 টকা 100 বুলি লিখি পিনে যদি দি দিয়ে দোকানীক, দোকানীজনে গ্ৰহণ কৰিব নেকি, নকৰে। বা বেলপাতত যদি 100 বুলি লিখি দিয়ে আৰু দোকানীজনক দি দিয়ে, দোকানীয়ে গ্ৰহণ কৰিবনে, নকৰে। মুদ্ৰা পাঠটো দেখিনি তোমালোকক কৈছোঁ যে আমাৰ সকলো বস্তু কি থাকে, এটা আইন জড়িত হৈ থাকে, সকলোৰ লগত এটা আইন জড়িত হৈ থাকে। আমাৰ ভাৰতখনৰ যিবোৰ নীতি নিয়মত আমাৰ ভাৰতখন চলি আছে, আমাৰ দেশখন চলি আছে, সেই প্ৰত্যেকটো আইন আমাৰ আইন সভাৰ লগত জড়িত হৈ থাকে। আইন সভা মানে কি, এখন সভা য'ত সকলোবিলাক আইন তোমাৰ মানে চালি জাৰি চোৱা হয়। কোনো এটা যদি আইন নতুনকৈ গ্ৰহণ কৰিব লাগে, তাত ভালদৰে চালি জাৰি চাব আৰু সেই আইনটো গ্ৰহণ কৰা হয়। এতিয়া এই যে আছাম এছ'চিয়েশ্যনৰ মানে কিছুমান সদস্য এই আইন সভাৰ সদস্য আছিলে, গতিকে তেওঁলোকে যদি কিছুমান আইন চেঞ্জ কৰিব লাগে, এই তেওঁলোকৰ সহজ হৈছিলে। কাৰণ তেতিয়া কি হ'ব, যদি যেনেকৈ চাবা তোমালোকৰ ধৰা মা দেউতা, ধৰা তোমাৰ কয় ন তোমালোকৰ ফ্ৰেণ্ডছবিলাকে, ধৰা তোমাৰ দেউতা শিক্ষক হয়, চ' তোমালোকৰ ফ্ৰেণ্ডছবিলাকে ক'ব বা তোৰতো ভালেই, তোৰ দেউতা শিক্ষক হয়, তই নোৱাৰাবোৰতো ঘৰতে শিকি ল'ব পাৰ, দেউতাৰ পৰাই শিকি ল'ব পাৰ, বা মেথছ ধৰা টান পোৱা, মেথছৰে টিচাৰ তোমাৰ দেউতা, চ' তুমি কি কৰিব পাৰা, যে লগৰবিলাকে কয় ক'বই তোমালোকক যে ভালে তোৰ, যে তই দেউতাৰ পৰা শিকি ল'ব পাৰ, সেনেকুৱা আৰু। সেইটো টাইপ মানে যে আছাম এছ'চিয়েশ্যনৰ কিছুমান সদস্য যিহেতু আইন সভাৰ সদস্য আছিলে, তেওঁলোকৰ মানে সহজ হৈছিলে যে আইন সভাত যাতে তেওঁলোকে নীতি নিয়ম কিছুমান চালি জাৰি চাব পাৰে, বা ধৰা ইংৰাজসকলে এটা বেয়া কাম কৰি আছে, ইংৰাজসকলে এটা কুনীতি কৰি আছে, গতিকে সেইটো যাতে তেওঁলোকে মানে পটককৈ আইন সভাত তেওঁলোকে সেইটো গোচৰ জাৰি কৰিব পাৰে, বা এই আইনটো যে ভুল, এই আইনটো যে বেয়া, এই আইনটো যে আমাৰ অপকাৰ কৰি আছে, সেইবোৰ তেওঁলোকে কোৱাত সহজ হৈছিলে। আৰু আছাম এছ'চিয়েশ্যনে কৰা কেইটামান কামৰ উদাহৰণ হ'ল, তোমালোকে কি বুকত পাবা, মই ইয়াতে লিখি থকা নাই, বাট তোমালোকৰ 68 নম্বৰ পেজত চাবা, 4টা কাম আছে, তোমালোকক জাষ্ট বুজাই দিওঁ, চাই যাবা, ফ'ল' কৰি যাবা। প্ৰথমটো আছে পৌৰসভাত চৰকাৰী বিষয়া আৰু লোকেল বৰ্ডত চাহ খেতিয়কৰ আধিপত্যৰ বিৰোধিতা কৰিছিলে। অ'কে, চ' লোকেল বৰ্ডত মানে কি, ইয়াতে তোমালোকক মই চিম্পলি কৈ দিছোঁ যে সেই সময়ত যিবোৰ ইংৰাজে আমাৰ যিবোৰ অসমীয়া লোক আছিলে, অসমীয়া লোকৰ যিবোৰ পদবী আছিলে, অসমীয়া লোকে ধৰা অফিচ কাছাৰীবিলাকত তেওঁলোকৰ যিবোৰ পদবী আছিলে, সেইবোৰ তেওঁলোকে সকলোবিলাক লিখা পঢ়া নজনা বুলি কৈ পিনে অসমীয়াসকলক সকলোবিলাক নিজৰ মানুহক, বা বঙালী মানুহক, বা বেলেগ মানুহক, মানে বেলেগ ঠাইৰ পৰা তোমাৰ আনি পিনে মানুহক সেইবিলাক ঠাইত বহুৱাইছিলে, অসমীয়া মানুহবিলাকক উলিয়াই দিছিলে পদবীবিলাকৰ পৰা। আৰু সেইকাৰণে এই কাম, এই যিটো তেওঁলোকৰ কাম, এই যিটো তেওঁলোকৰ ইংৰাজসকলৰ কাৰ্যসূচী, এইটোৰ বিৰুদ্ধে এই আছাম এছ'চিয়েশ্যনে আমাৰ বিৰোধিতা কৰিছিলে, বুজিছা। আৰু তেনেকৈ তেওঁলোকে চাহ খেতি কৰিবৰ কাৰণেও অসমৰ চাহ খেতিয়কসকলক তেওঁলোকে উলিয়াই দিছিলে, আৰু তেওঁলোকে কলিকতাৰ পৰা বা এনেকুৱা কিছুমান বেলেগ বেলেগ ঠাইৰ পৰা চাহ খেতিয়কসকলক আনিছিলে, যাতে তেওঁলোকৰ নিজা সুবিধা হয় আৰু আমাৰ অসমীয়াসকল যাতে নিবনুৱা হৈ ৰয়। তাৰপাছত এছ'চিয়েশ্যনে স্থানীয় সমিতিসমূহৰ গণতান্ত্ৰিকীকৰণৰ দাবী উত্থাপন কৰিছিল। স্থানীয় সমিতি মানে ধৰা এনেকুৱা যে এইবোৰ সংগঠন, যেনেকৈ আহোম সভা হওক বা অভাউকা সভা হওক, এইবিলাক কি, কিছুমান স্থানীয় সমিতি, স্থানীয় মানে কি, এটা অঞ্চলভিত্তিক, গতিকে এইবিলাকৰো যাতে এটা নিজস্ব গণতন্ত্ৰ থাকে, এইবিলাকেও যাতে নিজৰ যিবোৰ আশা বা নিজৰ যিবোৰ ইচ্ছা, আমাৰ জনসাধাৰণৰ যিবোৰ ইচ্ছা, সেইবোৰৰ প্ৰতি যাতে গণতান্ত্ৰিকভাৱে কাম কৰিব পাৰে, সেইবিলাকৰ প্ৰতিও দাবী উত্থাপন কৰিছিল। দেন বৰ্ধিত কৰ, চৰকাৰৰ শুল্ক ব্যৱস্থা আৰু কানিৰ প্ৰচলনৰ বিৰোধিতা কৰিছিল। চোৱা, মই তোমালোকক কৈছোঁ যে যোৰহাট সাৰ্বজনীন সভাই কি কৰিছিলে, কানিৰ প্ৰচলনৰ বিৰোধিতা কৰা নাছিলে, কিন্তু বাকী সংগঠনসমূহে কানিৰ প্ৰচলনৰ বিৰোধিতা কৰিছিল আৰু বৰ্ধিত কৰৰ বিৰোধিতা কৰিছিল, এইটোতো অবভিয়াছ থিং হয়। দেন শিক্ষাৰ দিশত অসমক আগবঢ়াই নিবলৈ চেষ্টা কৰিছিল, আৰু সেইকাৰণে সেই সময়ত তোমাৰ মেইন ইনষ্টিটিউট আছিলে কটন কলেজ, কাৰণ সেই সময়ত তোমালোকৰ অসমত তেনেকুৱা ডাঙৰ ইনষ্টিটিউট নাছিলে উচ্চ শিক্ষাৰ বাবে, আৰু সেইকাৰণে সকলোৱে কলিকতাত গৈছিলে। কিন্তু পিছত এনেকুৱা কিছুমান ইনষ্টিটিউট স্থাপন হ'ল, ইংৰাজসকলে সকলো বেয়া কাম কৰাও নহয়, কিছুমান ভাল কামো কৰিছে, যেনেকৈ কটন কলেজ ইংৰাজসকলৰে বিষয়ে স্থাপন কৰিছে, চ' কটন কলেজত যাতে অসমীয়া শিক্ষকৰো যাতে নিযুক্তি দিয়ে, সেই কথাটো লৈ তেওঁলোকে মাত মাতিছিল, আৰু অসমত কাৰিকৰী শিক্ষানুষ্ঠান স্থাপনৰ হকে মাত মাতিছিল। কাৰিকৰী মানে কি চাবা, কাৰিকৰী মানে ধৰণৰ প্ৰফেচনেল বুলি ক'ব পাৰা, মানে ধৰা কিছুমানে
সেই সময়ত আমাৰ অসমৰ কি আমাৰ অসমৰ মেইন তাঁতশাল অ'কে চ' তাঁতশালৰ বাবে যাতে শিপিনীসকলে যাতে শিক্ষা ল'ব পাৰে যেনেকৈ তোমালোকৰ ইণ্ডাষ্ট্ৰি উদ্যোগবিলাকত যিবোৰ কাম কৰা মানুহ থাকে কাম কৰা যিবোৰ বনোৱা থাকে নিবনুৱা কাম কৰা যিবোৰ মানে মানুহ থাকে সেইবোৰ যাতে তেওঁলোকে ভালদৰে শিক্ষা ল'ব পাৰে উদ্যোগত কেনেকৈ কাম কৰিব লাগে মানে নিবনুৱাসকলকো যাতে এইবিলাক কাৰিকৰী শিক্ষা দিয়া হয় যাতে তেওঁলোকে নিবনুৱা হৈ নৰয় চ' এইবিলাকৰ প্ৰতি আছাম এছ'চিয়েশ্যনে দাবী উত্থাপন কৰিছিল ইংৰাজৰ ওচৰত চ' এইখিনি কথা তোমালোকে এতিয়ালৈকে গম পালা এতিয়া চাবা তোমালোকক এটাৰ লগত এটা পইণ্ট জড়িত হৈ আছে মই কৈছোঁ যে যোৰহাট সাৰ্বজনীন সভাৰ লগত আছাম এছ'চিয়েশ্যন অলপ অলপ মানে একে একে কথাবোৰ যেনেকৈ যোৰহাট সাৰ্বজনীন সভা কোন আছিলে জগন্নাথ বৰুৱা মেইন আৰু আছাম এছ'চিয়েশ্যনৰ মানিক চন্দ্ৰ বৰুৱা তোমালোকক মই আগৰ যোৰহাট সাৰ্বজনীন সভাটো পঢ়াওঁতে কৈছিলোঁ যে যেতিয়া যোৰহাট সাৰ্বজনীন সভাই 1905 চনত হোৱা বংগ বিভাজনৰ বিৰুদ্ধে মাত মাতিছিল তেতিয়া সেই সময়ত আমাৰ অসমৰ মুখ্য সচিব আছিলে ব্যামফিল্ড ফুলাৰ কিন্তু তেওঁ যেতিয়া ব্যামফিল্ড ফুলাৰে যেতিয়া গুৱাহাটীত আহি সকলোকে ভাষণ দিলে তেতিয়া সকলোৱে ভাবিলে যে হয় আমাৰ অসমখনৰ বাবে বংগ বিভাজন ভালেই হয় আমাৰ অসমখনৰ বাবে বংগ বিভাজন এটা উপকাৰ হয় বা উপকাৰিতা আছে ইয়াৰ গতিকে সকলোৱে ইয়াৰ যি বিৰোধিতা কৰিছিলে পিছত তেওঁলোকে লাহে লাহে বিৰোধিতাটো কমাই দিলে মানে নোহোৱা কৰি দিলে বিৰোধিতাটো সকলোৱে মানে ভাবিলে যে ঠিকে আছে আমি বিৰোধিতা নকৰোঁ গতিকে আছাম এছ'চিয়েশ্যন আৰু মানিক চন্দ্ৰ বৰুৱাই আৰু তেনেকৈ যোৰহাট সাৰ্বজনীন সভাৰো জগন্নাথ বৰুৱাই ফাৰ্ষ্ট বংগ বিভাজনৰ বিৰোধিতা কৰিছিল কিন্তু পিছত ব্যামফিল্ড ফুলাৰৰ কথা শুনি তেওঁলোকে বংগ বিভাজন বিৰোধী এই মনোভাৱ ত্যাগ কৰিছিল চ' এই ইনফৰ্মেশ্যনটো তোমালোকে মনত ৰাখিবা অ'কে আৰু তাৰ সেইখিনি বস্তু হ'ল মানে প্ৰথমে প্ৰথমে কি কৰিছিল তেওঁলোকে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছিল যেনেকৈ 1907 চনত এই আছাম এছ'চিয়েশ্যনে এখন স্মাৰক পত্ৰ দাখিল কৰিছিলে এই ইংৰাজসকলৰ ওচৰত যে আমাৰ অসমখনক পূৰ্ববংগৰ পৰা যাতে পৃথক কৰি দিয়ে এনেকৈ মানে কিছুমান কাৰ্যসূচী গ্ৰহণ কৰিছিল কিন্তু পিছত ব্যামফিল্ড ফুলাৰৰ কথা শুনি তেওঁলোকে এই কাৰ্যসূচীবোৰ ত্যাগ কৰিছিল চ' এই ইনফৰ্মেশ্যনটো পূৰা ভালদৰে তোমালোকে মনত সোমাই লোৱা হা অ'কে দেন আমাৰ আহিল দাবী যে আছাম এছ'চিয়েশ্যনে ইংৰাজৰ ওচৰত কি কি দাবী দিছিল বা কেনেকুৱা কেনেকুৱা ধৰণৰ দাবী দিছিলে চ' যোৰহাট সাৰ্বজনীন সভাৰ দৰে যোৰহাট সাৰ্বজনীন সভাই যেনেকৈ কৈছিলে যে অসমখনৰ বাবে এটা বিধানমণ্ডলত আসন সংৰক্ষণ থাকিব লাগিব মানে অসমৰ পৰাও মন্ত্ৰী হ'ব পাৰিব অসমৰ পৰাও যাতে প্ৰতিনিধি থাকে অকল যাতে ইংৰাজৰ লোকে আমাক শাসন নকৰে আমাৰ অসমৰ বাবেও আমাৰ যাতে অসমৰ প্ৰতিনিধি থাকে সেনেকৈ আছাম এছ'চিয়েশ্যনেও কৈছিলে আছাম এছ'চিয়েশ্যনেও দাবী উত্থাপন কৰিছিলে যে বিধানসভাত যাতে অসমৰ প্ৰতিনিধি থাকে বা অসমৰ অসমে যাতে প্ৰতিনিধিত্ব কৰিব পাৰে আৰু দেন এটা দাবী উত্থাপন কৰিছিলে বহুত বহুত বহুতেই ইম্পৰ্টেণ্ট এইটো দাবী সেইটো হৈছে 1918 চনৰ মণ্টেগু চেমছফৰ্ড ৰিপৰ্টৰ আধাৰত প্ৰস্তাৱিত শাসন সংস্কাৰত অসমকো যাতে সামৰি লয় এতিয়া তোমালোকক মানে পূৰা চিম্পলি বুজাই দিবলৈ চেষ্টা কৰিম তোমালোকে কিতাপত নাই এইটো ইনফৰ্মেশ্যন তোমালোকে ছাইডত ষ্টাৰমাৰ্ক দি লিখি থোৱা মণ্টেগু চেমছফৰ্ড সংস্কাৰ আইন মানে কি চাবা তোমালোকৰ যেতিয়া মই ভাৰতীয় গণতন্ত্ৰ পঢ়াইছোঁ তাত কৈছোঁ যে আমাৰ দুখন মেইনলি চৰকাৰ থাকে এখন হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু এখন হৈছে ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ মানে কি আমাৰ এখন দেশৰ এখন পাৰ্টিকুলাৰ এখন স্পেচিফিক এখন দেশৰ যিটো চৰকাৰ মেইন মুৰব্বী যেনেকৈ আমাৰ ভাৰতৰ কি এতিয়া বৰ্তমান নৰেন্দ্ৰ মোদী মানে মেইন প্ৰধানমন্ত্ৰীজন অ'কে মানে প্ৰধানমন্ত্ৰী মানে ধৰ ৰাষ্ট্ৰপতিজন আৰু প্ৰধানমন্ত্ৰীজন এইসমূহ কি কেন্দ্ৰীয় চৰকাৰৰ মেইন বুজিছা মানে কেন্দ্ৰীয় চৰকাৰ মানে হৈছে গোটেই দেশখনৰ চৰকাৰ ইংলেণ্ডৰ কাৰণে বেলেগ হ'ব আমেৰিকাৰ কাৰণে বেলেগ হ'ব সেইটো কিন্তু ৰাজ্য চৰকাৰ মানে কি এখন এখন ৰাজ্যৰ যেনেকৈ আমাৰ অসমৰ কি হেমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱাল আছিলে এতিয়া বৰ্তমান হেমন্ত বিশ্ব শৰ্মা মানে মুখ্যমন্ত্ৰী বা এনেকুৱা যিবোৰ থাকে তলৰ যিবোৰ মন্ত্ৰী বিভিন্ন যিবোৰ বিভাগৰ মন্ত্ৰী সেইবোৰ হৈছে ৰাজ্য চৰকাৰৰ আণ্ডাৰত থাকে কিন্তু এতিয়াহে এই ব্যৱস্থাটো হৈছে সেই সময়ত এই ব্যৱস্থা নাছিলে সেই সময়ত আছিলে যে অসমখন অসমখনৰ বেলেগ শাসন তেজপুৰৰ বেলেগ শাসন যোৰহাটৰ বেলেগ শাসন এনেকৈ বেলেগ বেলেগ ৰাজ্যৰ বেলেগ শাসন নহয় সকলোৰে শাসন এজনৰে হাতত সেইটো হৈছে ইংৰাজসকলৰ হাতত মানে সেই সময়ত আছিলে অকল কেন্দ্ৰীয় চৰকাৰ কেন্দ্ৰীয় মানে অকল তোমাৰ দেশখনৰে চৰকাৰ আছিলে কিন্তু এই যে মণ্টেগু চেমছফৰ্ড সংস্কাৰ আইন এই মণ্টেগু চেমছফৰ্ড সংস্কাৰ আইনৰ বিষয়ে তোমালোকে ইমান ডিপলি জানিব নালাগে কেতিয়া হৈছিলে কি হৈছিলে এইবিলাক নালাগে এতিয়া জাষ্ট মনত ৰখা যে এই সংস্কাৰ আইনখনৰ মতে ৰাজ্য চৰকাৰৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে মানে যাতে আমাৰ ৰাজ্যসমূহতো যাতে স্পেচিফিকেলি চৰকাৰ কিছুমান থাকে কিন্তু সেই সময়ত যেতিয়া এইটো
তোমাৰ সংস্কাৰ আইনখন যেতিয়া ওলালে তেতিয়া অসমখনত চামিল কৰা হোৱা নাছিলে, মানে অসমখন তাৰ আণ্ডাৰত লোৱা হোৱা নাছিলে। গতিকে সকলোৱে বিৰোধিতা কৰিলে, কাৰণ আমাৰ অসমখনক ইংৰাজে শাসন কৰি থাকিব নেকি, আমাৰ অসমৰ বাবে আমাৰ এজন স্পেচিফিক আমাৰ প্ৰতিনিধি লাগে, আমাৰ অসমৰো মানুহৰ আমাৰ প্ৰতিনিধি লাগে। গতিকে সেনেকৈ অসমখনকো যাতে এই মণ্টেগু চেমছফৰ্ড আইনৰ অধীনত যাতে চামিল কৰা হয়, বা অসমখনকো যাতে ৰাজ্য, অসমখনতো মানে যাতে প্ৰতিনিধি থাকে, অসমখনতো যাতে ৰাজ্য চৰকাৰ থাকে, ৰাজ্য চৰকাৰ যাতে হয়, এই ক'লোঁ নক, প্ৰান্তীয় চৰকাৰ বা ৰাজ্য চৰকাৰ একে দুটা বস্তু, এই আৰু কেন্দ্ৰীয় চৰকাৰ, এই দুখন চৰকাৰ বেলেগ বেলেগ হয়, আৰু অসমতো যাতে এইসমূহ নিয়ম থাকে তাৰ বাবে, বা অসমকো যাতে চামিল কৰে এই মণ্টেগু চেমছফৰ্ড ৰিপৰ্টৰ আধাৰত, মানে আণ্ডাৰত বা আধাৰত, তাৰ বাবে এই আছাম এছ'চিয়েশ্যনে তেওঁলোকক দাবী উত্থাপন কৰিছিলে। চ' এই বস্তুটো পুৰা ইম্পৰ্টেণ্ট, আৰু এই দাবীৰ বাবেই 1917 চনত তেওঁলোকে 7-জনীয়া এটা সজাতি দল কলিকতালৈ পঠাইছিলে, আৰু এই এছ'চিয়েশ্যনে নবীন চন্দ্ৰ বৰদলৈ আৰু প্ৰসন্ন কুমাৰ বৰুৱাক এই সজাতি হিচাপে তোমাৰ লণ্ডনলৈ পঠাইছিলে। সজাতি মানে কি, আমাৰ জাতিৰ হকে, অ'কে, চ' জাতিৰ হকে তেওঁলোকে প্ৰতিনিধি হিচাপে নবীন চন্দ্ৰ বৰদলৈ আৰু প্ৰসন্ন কুমাৰ বৰুৱাক লণ্ডনলৈ পঠাইছিল এই ইংৰাজসকলক ক'বলৈ মণ্টেগু সংস্কাৰ আইনত যাতে অসমকো অন্তৰ্ভুক্ত কৰে। আৰু 1920 চনত অসমত বিশ্ববিদ্যালয় স্থাপনৰ বাবেও তেওঁলোকে দাবী জনাইছিল। যদিও তেওঁলোকে মেইনলি তিনিটা দাবী জনাইছিল, প্ৰথমটো কি যে আমাৰ বিধানমণ্ডলত প্ৰতিনিধিত্ব দাবী, দেন ছেকেণ্ডটো হৈছে মণ্টেগু চেমছফৰ্ড সংস্কাৰ আইনত অসমকো যাতে চামিল কৰে সেইটো দাবী, এণ্ড থাৰ্ডটো হৈছে অসমত বিশ্ববিদ্যালয় স্থাপনৰ দাবী। চ' এইখিনি ইনফৰ্মেশ্যন বহুত ইম্পৰ্টেণ্ট। দেন 1921 চনৰ অসহযোগ আন্দোলনত এই আছাম এছ'চিয়েশ্যনে সক্ৰিয়ভাৱে যোগদান কৰিছিলে, আৰু সেই সময়ত তোমালোকক মই কৈছোঁ যে যোৰহাট সাৰ্বজনীন সভা 1921 চনলৈকে চলিছিল, যেতিয়া জগন্নাথ বৰুৱাৰ মৃত্যু হ'ল, সি লাহে লাহে নোহোৱা হৈ পৰিল, গতিকে অসহযোগ আন্দোলনত যোগদান দিব নোৱাৰিলে যোৰহাট সাৰ্বজনীন সভাই, কিন্তু আছাম এছ'চিয়েশ্যনে অসহযোগ আন্দোলনত যোগদান দিছিলে। 1921 চনত তেওঁলোকে ধুনীয়াকৈ সক্ৰিয়ভাৱে এই ভাৰতীয় জাতীয় আন্দোলনত তোমাৰ যোগদান দিছিলে। আৰু 1916 চনত এছ'চিয়েশ্যনে জাতীয় কংগ্ৰেছৰ অধিৱেশনলৈ অসমৰ পৰা প্ৰতিনিধি পঠিয়াই আৰু এক যোগসূত্ৰ স্থাপন কৰে। এতিয়া চোৱা, যোগসূত্ৰ মানে কি, এডাল এটা কানেকশ্যন, আৰু যেনেকৈ আমাৰ হোৱাটছআপ আছে, ফেচবুক আছে, ইনষ্টাগ্ৰাম আছে, এইবিলাক কি, আমি মানুহৰ লগত কানেকশ্যন ৰাখিছোঁ, এই যোগসূত্ৰ স্থাপন কৰিছোঁ, এটা কমিউনিকেশ্যন কৰিছোঁ। সেই সময়ত আছাম এছ'চিয়েশ্যনে এই কমিউনিকেশ্যনটো বজাই ৰাখিছিল। মানে কংগ্ৰেছ কি, কংগ্ৰেছ আছিলে আমাৰ সেই সময়ৰ মেইন জাতীয় দল, কাৰণ কংগ্ৰেছে অকল আমাৰ অসমক হেল্প কৰিছিল, বাকী মুছলিম লীগ বা বাকী যিবোৰ দল আছিল সেইবোৰতো তোমাৰ ইংৰাজে মানে তেওঁলোকক চক্ৰান্ত কৰি ইংৰাজৰ ফালিয়া কৰি লৈছিল, সেইবোৰ তোমালোকক মই কৈছোঁ ভাৰতৰ স্বাধীনতা আন্দোলনত। চ' যিহেতু কংগ্ৰেছ তোমাৰ মেইন আছিলে, সেই দল মেইন দল আছিলে, গতিকে কংগ্ৰেছৰ লগত তেওঁলোকে অসমৰ ৰাইজৰ ধুনীয়া এটা মানে এটা তোমাৰ কি বুলি কয়, বণ্ডিং এটা, অ'কে, যিটো তোমাৰ ধৰা কমিউনিকেশ্যন এটা ধুনীয়াকৈ ৰাখিছিলে। গতিকে যোগসূত্ৰ হিচাপে স্থাপন কৰিছিলে কোনে, আছাম এছ'চিয়েশ্যনে। আৰু নাগপুৰ অধিৱেশনত এছ'চিয়েশ্যনৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছিল এই কংগ্ৰেছৰ মানে বিভিন্ন অধিৱেশনত, আৰু আছাম এছ'চিয়েশ্যনে যোগদান কৰিছিল আৰু তেওঁলোকক সহায় কৰিছিল। আৰু এইদৰে জাতীয় কংগ্ৰেছৰ প্ৰভাৱ লাহে লাহে আমাৰ দেশৰ লগতে আমাৰ ৰাজ্যসমূহতো আৰু অসমতো বাঢ়িবলৈ ধৰিলে, যিহেতু মহাত্মা গান্ধীও আহিলে, মহাত্মা গান্ধীও কংগ্ৰেছৰ লগত জড়িত হ'ল, এনেকৈ আমাৰ লাহে লাহে কংগ্ৰেছ ডাঙৰ হৈ হৈ তোমাৰ কংগ্ৰেছৰ প্ৰভাৱ বাঢ়িবলৈ ধৰিলে গোটেই দেশত বা ৰাজ্যসমূহত। আৰু এনেকৈ লাহে লাহে এই যে বিভিন্ন সৰু সুৰা যিবোৰ সংগঠন, এইবোৰ লাহে লাহে কংগ্ৰেছৰ লগত লগ হ'বলৈ ধৰিলে। যেনেকৈ আছাম এছ'চিয়েশ্যনেও কি কৰিলে, তেওঁলোকে আছাম এছ'চিয়েশ্যনটো বাদ দি মানে গোটেই যিবোৰ মেম্বাৰ্ছ আছিলে সেই মেম্বাৰ্ছসমূহে জাতীয় কংগ্ৰেছৰ লগত যোগ হ'ল। আৰু জাতীয় কংগ্ৰেছৰো কি, অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি। এতিয়া চোৱা, তোমালোকে এই পইণ্টটো এতিয়া একদমেই বুজি নাপাবা যে 1921 চনত জাতীয় কংগ্ৰেছৰ অসম প্ৰাদেশিক কমিটিৰ লগত কেনেকৈ চামিল হ'ল, বা অসম প্ৰাদেশিক কমিটি কি, ইউ উইল গেট ইট অন দ্য নেক্সট পইণ্ট। নেক্সট পইণ্ট মানে কি, তোমালোকে অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি বুলি এটা নেক্সট এটা পইণ্ট আছে, নেক্সট এটা তোমালোকৰ দফা আছে, সেইটো ধুনীয়াকৈ পাবা যে কি হয়। আৰু চাবা, এতিয়া তোমালোক মই এটা কথাই ক'ব বিচাৰিছোঁ যে কংগ্ৰেছ সেই সময়ত আছিলে এটা মানে ভাৰতীয় দল। ভাৰতীয় দল মানে কি, অকল ভাৰতৰ হকে কাম কৰে, মানে অকল এনেকুৱা নহয় যে তোমাৰ অসমৰ হকে কাম কৰিব। সেই সময়ত মানে এতিয়া যেনেকৈ চোৱা, এতিয়া আমাৰ যেনেকৈ বিজেপিটো কি হৈ আছে, বিজেপিয়ে আমাৰ কেন্দ্ৰীয় চৰকাৰখন অধিকাৰ কৰি আছে, আৰু তেনেকৈ
আমাৰ যিটো ৰাজ্য চৰকাৰ, সেই ৰাজ্য চৰকাৰখনো বিজেপিয়ে অধিকাৰ কৰি আছে, মানে দুটা দল কিহৰ, বিজেপিৰে। কিন্তু সেই সময়ত কংগ্ৰেছৰ সেনেকুৱা নাছিলে, কংগ্ৰেছে মানে ৰাজ্যবিলাকত তেওঁলোকে শাসন কৰা নাছিলে, তেওঁলোকে অনলি ভাৰতৰ মানে হকে কাম কৰিছিল, স্পেচিফিকেলি ভাৰতৰ হকে, বুজি পাইছে? মানে এনেকুৱা নহয় তেওঁলোকে অকল অসমৰ কাৰণে কাম কৰিব, এনেকুৱা নহয় তেওঁলোকে অকল যোৰহাটৰ কাৰণে কাম কৰিব, তেওঁলোকে অভাৰঅল ভাৰতখনৰ হকে কাম কৰিছিল। কিন্তু পিছত লাহে লাহে কি হ'ল, কংগ্ৰেছখনক অসমেও ভাল পাব ল'লে, আৰু মানে কংগ্ৰেছে লাহে লাহে অসমতো নিজৰ প্ৰাধান্য দিলে, বা তেজপুৰতো নিজৰ প্ৰাধান্য দিলে, যোৰহাটতো প্ৰাধান্য দিলে, মানে স্পেচিফিকেলি গোটেই ৰাজ্যসমূহতো তেওঁলোকে নিজৰ নিজৰ কংগ্ৰেছে নিজৰ যি গুণ বা নিজৰ যি তেওঁলোকৰ তোমাৰ কি বুলি কয়, ধৰা তেওঁলোকৰ কমিটিটো, আৰু তেওঁলোকৰ কমিটিটো গোটেই ৰাজ্যসমূহতো বিস্তাৰিত কৰিবলৈ সক্ষম হ'ল। আৰু লাহে লাহে আমাৰ ৰাজ্যসমূহত যিবোৰ সংগঠন আছিলে, যেনেকৈ আছাম এছ'চিয়েশ্যন হওক বা বেলেগ বেলেগ যিবোৰ সংগঠন আছিলে, সেইবোৰ লাহে লাহে কংগ্ৰেছৰ লগত মিলিত হ'ল, কংগ্ৰেছৰ লগত চামিল হ'ল, আৰু কংগ্ৰেছৰ কোনটো কমিটিৰ লগত, অসম প্ৰাদেশিক কমিটিৰ লগত। গতিকে সেই বস্তুখিনি তোমালোকে নেক্সট পইণ্টত পাবা। এইটো টপিকটো অলপ দীঘল আছিলে কাৰণ বহুত বস্তু বুজিব লগা আছিলে, মণ্টেগু চেমছফৰ্ড আন কি, আইনসভা কি, চ' সেই বস্তুবোৰ তোমালোকে আই থিংক বুজি পাইছা, দাবীসমূহ বুজি পাইছা। চ' ধুনীয়াকৈ এইখিনি কমপ্লিট কৰিবা, কিতাপখন পঢ়ি পিনে লাইনবোৰ ধুনীয়াকৈ লাইন বাই লাইন মই বুজাই দিছোঁ, আকৌ এবাৰ মাতি চাবা, আৰু কিবা নোৱাৰিলে কমেণ্ট ছেকশ্যনত দিবা। চ' টিল দেন ষ্টে ছেফ, ষ্টে হেল্ডি, ষ্টে হেপ্পী, বাই বাই।